আপোনালোকক মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনালোঁ আশা কৰিছোঁ আপোনালোক সকলো ভালেই আছে আজি মই আপোনালোকৰ মাজলৈ ব্লগ লৈ অহা নাই আজি মই লৈ আহিছোঁ আপোনালোকৰ মাজলৈ এটা ৰেচিপি ভিডিঅ' আৰু আজি মোৰ ৰেচিপিটো হৈছে অইল ফ্ৰী চিকেনৰ এটা ৰেচিপি সাধাৰণতে আমাৰ মনলৈ অইল ফ্ৰী চিকেন বুলি ক'লে কি আহে বইল চিকেনৰ ৰেচিপিটো সেইটোও মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম অতি সোনকালে কিন্তু আজি মই যিটো অইল ফ্ৰী চিকেন লৈ আহিছোঁ ৰেচিপিটো সেইটো আপোনাৰ হৈছে ড্ৰাইকৈ বনোৱা অইল ফ্ৰী চিকেন আৰু একচুৱেলি মই এইটো পঢ়িবলৈ পাইছিলোঁ আৰু মই ট্ৰাই কৰি চালোঁ সঁচাকৈয়ে বহুত টেষ্টি হয় খাবলৈ বহুত ভাল হয় এতিয়াতো আমাৰ ঘৰত প্ৰায়েই এইটো বনেই সেইকাৰণে বহুত ভাল লাগে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ হয়তো আপোনালোকৰ কিছু কিছুৱে বনাব জানেই আৰু বনাই খাইছেই কিন্তু যিসকলে বনাই খোৱা নাই তেওঁলোকে এবাৰ ট্ৰাই কৰি চাব আৰু মোক কমেণ্ট কৰি প্লিজ জনাব সঁচাকৈ কেনেকুৱা পালে ঠিক আছে তেন্তে বলক আজিৰ ৰেচিপিটোৰ মাজলৈ আৰু মোৰ পাকঘৰলৈ অইল ফ্ৰী চিকেন বনাবৰ কাৰণে মই লৈছোঁ অলপমান বনলেছ চিকেন চিকেনখিনি মই সৰু সৰুকৈ কাটি লৈছিলোঁ আৰু লৈছোঁ অলপমান পিঁয়াজ মই দুটা ডাঙৰ চাইজৰ পিঁয়াজ লৈছোঁ পিঁয়াজখিনি মই মিহি মিহিকৈ কাটি লৈছোঁ এইটো ৰেচিপি বনাবৰ কাৰণে পিঁয়াজ অলপ সৰহকৈ লাগিব মই চিকেনৰ তুলনাত পিঁয়াজ অলপ সৰহকৈ লৈছোঁ আৰু লৈছোঁ অলপমান জালুকৰ গুড়ি আৰু দুটা কেঁচা জলকীয়া মিহি মিহিকৈ কাটি লৈছিলোঁ এতিয়া মই এটা প্ৰেছাৰ কুকাৰত চিকেনখিনি দি দিছোঁ আৰু তাত মই কাটি লোৱা পিঁয়াজ জলকীয়া আৰু জালুকৰ গুড়িখিনিও দি দিছোঁ ইয়াত দিছোঁ মই অলপমান নিমখ নিমখটো আপোনালোকে সোৱাদ অনুসৰি দিব এতিয়া মই গোটেইখিনি ভালদৰে এবাৰ মিহলাই লৈছোঁ এইটো ৰেচিপি বনাবৰ কাৰণে একেবাৰে পানী যোগ কৰিব নালাগে আৰু দিছোঁ অলপমান কাশ্মীৰী ৰেড চিলি পাউডাৰ সেইখিনি মই কালাৰৰ কাৰণে দিছোঁ এতিয়া গোটেইখিনি আকৌ এবাৰ ভালদৰে মিহলাই লৈছোঁ এতিয়া প্ৰেছাৰ কুকাৰটো হাই ফ্লেমত 4টা হুইচেল মৰালৈকে ৰাখি দিম 4টা হুইচেল মৰাৰ পাছত লগালগ খুলি দিব নালাগে যেতিয়ালৈকে নিজে প্ৰেছাৰটো ৰিলিজ নকৰে চাৰিটা হুইচেল মৰা হৈ গ'ল আৰু প্ৰেছাৰো ৰিলিজ হৈ গ'ল এতিয়া চিকেনখিনি এনেধৰণৰ হৈছে চিকেনখিনি ভালদৰে সিজি আহিছে আৰু তাৰ পৰা অলপমান পানী ওলাইছে এতিয়া মই আকৌ গেছটো জ্বলাই পানীখিনি শুকাই নোযোৱালৈকে ভাজি থাকিম যিহেতু মই ড্ৰাইকৈ বনোৱা অইল ফ্ৰী চিকেন বনাইছোঁ সেইকাৰণে পানীখিনি একেবাৰে শুকুৱাই দিছোঁ এয়া মোৰ চিকেন ৰেডি হৈ গ'ল বহুত ইজি হয় আৰু খাবলৈও বহুত টেষ্টি হয় এবাৰ আপোনালোকে বনাই খাই চাব আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলত নতুন হ'লে ছাবস্ক্ৰাইব কৰি ল'ব লগতে থকা বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব যাতে মোৰ নেক্সট আহিবলগীয়া ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাই থাকে থেংক ইউ